So good afternoon everyone. So আজি এই ভিডিওটোত আমি লাইভটোত ডিফাৰেনশিয়েল ইকুৱেশ্যন পেপাৰখনৰ BSc সেকেন্ড সেমিষ্টাৰ ডিফাৰেনশিয়েল ইকুৱেশ্যন যিখন পেপাৰ আছে তোমালোকৰ সেই পেপাৰখনৰ বাবে এটা ইম্পৰ্টেণ্ট আমি টপিক ডিসকাস কৰিম আৰু সেই টপিকটো হৈছে কম্পাৰ্টমেণ্টেল মডেল ঠিক আছে সো কম্পাৰ্টমেণ্টেল মডেল সো এইটো ইউনিট টুৰ হয় তোমালোকে সিলেবাছত চালে গম পাবা ঠিক আছে সো বেসিক্যালি এই যে কম্পাৰ্টমেণ্টেল মডেল আমি পঢ়িম সো এই কম্পাৰ্টমেণ্টেল মডেল কি হয় ফাৰ্স্ট আমি আজি এই ভিডিওটো এজ ইন্ট্ৰোডাকশন ভিডিও কম্পাৰ্টমেণ্ট মডেলৰ সো আমি কম্পাৰ্টমেণ্ট মডেল কি হয় ঠিক আছে সো কম্পাৰ্টমেণ্ট মডেলৰ জৰিয়তে আমি কেনেকৈ ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ লগত আমি ৰিলেট কৰিব পাৰোঁ সো আমি সেই গোটেই আনুষংগিক কথাবিলাক আমি ইয়াতে আমি আলোচনা কৰিম ঠিক আছে সো কম্পাৰ্টমেণ্ট মডেল কি হয় বুলি ক'লে তোমালোকক যদি কোনোবাই কোৱেশ্চন কৰে তেতিয়াহ'লে তোমালোকে কম্পাৰ্টমেণ্ট মডেল কি হয় বুলি ক'লে তুমি ইয়ালৈকে এটা কথা বুজিব লাগিব যে আমি কিছুমান ৰিয়েল লাইফ সিচুৱেশ্যনছক আমি কি কৰিম মেথমেটিক্যালি আমি এক্সপ্ৰেছ কৰিম ইয়াতে কম্পাৰ্টমেণ্ট মডেল আমি য'ত পঢ়িম যে কম্পাৰ্টমেণ্ট মডেলত আমি যি পঢ়িম তাত আমি কি কৰিম কিছুমান ৰিয়েল লাইফ আমি সিচুৱেশ্যনক আমি মেথমেটিক্যাল টাৰ্মছত আমি সজাই আমি তাৰ বাবে কিছুমান সলিউশন আমি ফাইন্ড আউট কৰিম দ্যাট মিন্স ম্যাথমেটিক্যাল ফৰ্মত আমি সজা মিন্স কি সেইটো কি বুজাইছে যে আমি কিছুমান ৰিয়েল লাইফ সিচুৱেশ্যনক আমি ডিফাৰেনশিয়েল ইকুৱেশ্যন ফৰ্মত লিখি তাৰ বাবে আমি সলিউশন ফাইন্ড আউট কৰিম ঠিক আছে সো ইয়াতে বেসিক্যালি এইখিনি কামে কৰিম সো ডিফাৰেন্ট টাইপস অফ কম্পাৰ্টমেণ্ট মডেলৰ কথা আমি আলোচনা কৰিম ইয়াতে আৰু সেই মডেলবিলাকৰ জৰিয়তে সো কিছুমান আমি প্ৰবলেম সলভ কৰিম ৰিয়েল লাইফ কিছুমান প্ৰবলেমছ আছে তো সলিউশন তাৰ বাবে সলিউশন আমি ফাইন্ড আউট কৰিম সো বাই ইউজিং ডিফাৰেনশিয়েল ইকুৱেশ্যন বেসিক্যালি সো ক'বলৈ গ'লে ইয়াতে যদি আমি শৰ্টলি কওঁ তেনেহ'লে তোমালোকে এই কম্পাৰ্টমেণ্ট মডেল বুলি ক'লে তোমালোকে বুজিব লাগিব যে এপ্লিকেশ্যন অফ ডিফাৰেনশিয়েল ইকুৱেশ্যন দ্যাট মিন্স ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ এপ্লিকেশ্যন হয় এতিয়া চোৱা কম্পাৰ্টমেণ্ট মডেল ফাৰ্স্ট এই যিটো দুটা ওয়ার্ড দিয়া আছে কম্পার্টমেন্ট মডেল সো এই কম্পার্টমেন্ট মডেলে একচুয়ালি আমাক কি রিপ্রেজেন্ট করে ঠিক আছে সাপোজ এই বক্সটো মই রিপ্রেজেন্ট কৰিছো এজ এ এটমস্ফিয়ার ঠিক আছে এই বক্সটো মই রিপ্রেজেন্ট কৰিছো এটমস্ফিয়ার এতিয়া চোৱা এই এটমস্ফিয়ার এই বক্সটো মই যদি এজ এ এটমস্ফিয়ার ডিনোট কৰো এই বক্সটোৰ ভিতৰত তোমালোকে মন কৰিবা যে এই বক্সটোৰ ভিতৰত কিমান কাৰ্বন ডাই অক্সাইড আছে তো আমি সেইটো কেনেকৈ ক্যালকুলেট কৰিব পাৰিম তো হাউ উই ক্যান এক্সামিন হাউ মেনি এমাউন্ট অফ কাৰ্বন ডাই অক্সাইড প্ৰেজেন্ট ইন এটমস্ফিয়াৰ সো আমি কেনেকৈ আমি সেই বস্তুখিনি আমি বুজিব পাৰিম যে আমি চাব লাগিব তাৰ বাবে যে কিমান এই বক্সটোৰ ভিতৰত সাপোজ এইটো এটা আমি কম্পাৰ্টমেণ্ট বুলি কনসিডাৰ কৰিছো তো আৰু তাক আমি এটমস্ফিয়াৰ বুলি বলে ডিনোট কৰিছো এতিয়া চোৱা এই এটমস্ফিয়াৰৰ ভিতৰত হাউ মেনি কাৰ্বন ডাই অক্সাইড ইজ প্ৰেজেন্ট যদি তোমালোকক দিয়া থাকে তো তাৰ পৰা তোমালোকে কি বুজিবা তো তাৰ পৰা তোমালোকে বুজিব লাগিব যে ইয়াতে কাৰ্বন ডাই অক্সাইড সো CO2 কিমান এন্টাৰ কৰিছে এই এটমস্ফিয়াৰৰ ভিতৰত ঠিক আছে আৰু ইয়াৰ পৰা কিমান কাৰ্বন ডাই অক্সাইড ওলাই গৈছে CO2 কিমান আউট হৈছে তো ইন CO2 এণ্ড আউট CO2 যদি এই কথাটো তোমালোকে গম পোৱা তেতিয়াহ'লে তোমালোকে গম পাবা যে এই এটমস্ফিয়াৰত দ্যাট মিন্স এই যিটো এটমস্ফিয়াৰ বুলি কনসিডাৰ কৰিছো বক্সটোৰ জৰিয়তে তো এই এটমস্ফিয়াৰত কিমান কাৰ্বন ডাই অক্সাইড প্ৰেজেন্ট আছে তোমালোকে ক্যালকুলেট কৰিব পাৰিবা ঠিক আছে আৰু ইয়াকে আমি এটা কম্পাৰ্টমেণ্ট মডেল বুলি ক'ব পাৰো সো কেনেকৈ বাই ট্ৰিটিং atmosphere as a compartment by treating atmosphere as a compartment we can examine we can find out bili dikole besi proper hobo find out how many CO2 present in atmosphere ঠিক আছে সো আমি ক'ব পাৰিম যে কিমান কাৰ্বন ডাই অক্সাইড প্ৰেজেন্ট আছে এটমস্ফিয়াৰত আৰু এই এটমস্ফিয়াৰক এজ এ কম্পাৰ্টমেণ্ট কনসিডাৰ কৰি পেলাই আমি যিটো মডেল আমি কনস্ট্ৰাক্ট কৰি লওঁ ঠিক আছে যিটো মডেল আমি কনস্ট্ৰাক্ট কৰি লওঁ আৰু যিটো মডেলৰ জৰিয়তে আমি কিমান কাৰ্বন ডাই অক্সাইড প্ৰেজেন্ট আছে আমি ক্যালকুলেট কৰিব পাৰিম সো
এই যেটো মডেল হয় তাকে আমি কি কম কম্পাৰ্টমেণ্ট মডেল বুলি কম সো শৰ্টলি আমি ইয়াকে কম্পাৰ্টমেণ্ট মডেল বুলি পেলাই আমি ডিনোট কৰিম ঠিক আছে এতিয়া চোৱা আমি এই কিমান কাৰ্বন ডাই অক্সাইড প্ৰেজেন্ট আছে হেতু আমি কেনেদৰে ক্যালকুলেট কৰিব পাৰিম সো এটা সুইটেবল ফৰ্মুলা আছে তো সেই ফৰ্মুলাটোৰ জৰিয়তে তোমালোকে ইউ ক্যান ফাইন্ড আউট হাউ মেনি কাৰ্বন ডাই অক্সাইড প্ৰেজেন্ট ইন এটমস্ফিয়াৰ তো সেই ফৰ্মুলাটো তোমালোকে চাব পৰা সো সেই ফৰ্মুলাটো তোমালোকে এটা নোট ডাউন কৰি ৰাখিবা সো কেতিয়াবা দৰকাৰ হৈ যাব সো এইখিনি কথা তোমালোকে কম্পাৰ্টমেন্টেল মডেল পঢ়িবৰ কাৰণে এইখিনি দৰকাৰ হ'ব গতিকে মই এইখিনি নোট দি দিছো তোমালোকে চাবা ঠিক আছে এতিয়া কথাটো হ'ল যে ইয়াত কিমান কাৰ্বন ডাই অক্সাইড আছে এটমস্ফিয়াৰত চাবলৈ কাৰণে আমি ইয়াতে নেট চেঞ্জ ইন কাৰ্বন ডাই অক্সাইড আমি হেতু চালিয়ে হৈ গ'ল সো সেই ফৰ্মুলাটো হ'ব তোমালোকে চোৱা নেট ৰেট অফ চেঞ্জ অফ substance so substance means কি ইয়াতে কাৰ্বন ডাই অক্সাইডৰ কথা কোৱা হৈছে CO2 ঠিক আছে is equal to rate in minus rate out that means যেটো ৰেটত কাৰ্বন ডাই অক্সাইড এন্টাৰ কৰিছে এই কম্পাৰ্টমেন্টৰ ভিতৰত তাৰ ৰেটটো মাইনাস যেটো ৰেটত কাৰ্বন ডাই অক্সাইড ইয়াৰ পৰা এই কন্টেইনাৰটোৰ পৰা বা এই কম্পাৰ্টমেন্টৰ পৰা ওলাই গৈছে সেই ৰেটটো যদি দুইটা মাইনাস কৰা গতিকে গম পাবা যে এই কন্টেইনাৰটোৰ কিমান ৰেটত সাবস্টেন্স দ্যাট মিন্স CO2 চেঞ্জ হৈছে দ্যাট মিন্স ইয়াত কিমান পৰিমাণৰ কাৰ্বন ডাই অক্সাইড আছে তোমালোকে সেই কথাটো ফাইন্ড আউট কৰিব পাৰিবা সো দিস ইজ দ্য ম্যাথমেটিক্যাল ফৰ্মুলা টু ক্যালকুলেট দ্য ৰেট অফ চেঞ্জ অফ সাবস্টেন্স দ্যাট ইজ CO2 ইনসাইড দিস কম্পাৰ্টমেন্ট দ্যাট ইজ এটমস্ফিয়াৰ যাৰ নামটো দিছো মই এটমস্ফিয়াৰ ঠিক আছে এতিয়া তোমালোকে ভালকে মন কৰিবা এতিয়া আমি ডিফাৰেন্ট টাইপ অফ সো আমি অলৰেডি কম্পাৰ্টমেন্ট মডেল কি হয় সো তাৰ এটা ব্রিফ আইডিয়া পাই গৈছো এতিয়া আমি ডিফাৰেন্ট টাইপস অফ কম্পাৰ্টমেন্ট মডেলৰ বিষয়ে আমি পঢ়িম ইয়াতে তোমালোকে স্পেশালি ফাৰ্স্ট যেটো তোমালোকৰ কম্পাৰ্টমেন্ট মডেলৰ কথা দিয়া আছে হেতু হৈছে এক্সপোনেনশিয়াল ডিকে মডেল এন্ড ৰেডিওএক্টিভিটি সো ফাৰ্স্ট মডেলটো আমি আলোচনা কৰিম আজি ঠিক আছে তো এই মডেলটোৰ যেটো স্ট্ৰাকচাৰ হয় দ্যাট মিন্স এই মডেলটোৰ লগত জড়িত যিখিনি কথা আছে আজি আলোচনা কৰিম সো নেক্সট ভিডিওটোত সো এই মডেলটোৰ লগত ৰিলেটেড আমি কিছুমান প্ৰবলেমছ আছে সেই প্ৰবলেমছবিলাক সলভ কৰিম তো সেই প্ৰবলেমছবিলাক সলভ কৰিবৰ কাৰণে এই মডেলটো স্পেশালি ভালকে তোমালোকে লাৰ্ন কৰি ল'ব লাগিব ঠিক আছে আৰু এই মডেলটো যেতিয়া তোমালোকে মডেলটোৰ লগত ৰিলেটেড যিবোৰ ক্যালকুলেশনছ আছে সো ৰিলেটেড টু ডিফাৰেনশিয়েল ইকুৱেশ্যন হয় হওক যিমানখিনি কথা আছে ইয়াতে কিছুমান সাৰ্টেন এজাম্পশনছ আছে তো সেইখিনি কথা তোমালোকে জানি লোৱাৰ পিছত তোমালোকে এই মডেলটোৰ লগত ৰিলেটেড তোমালোকে যিবোৰ প্ৰবলেমছ আছে তোমালোকে কৰিব পাৰিবা সো ফাৰ্স্ট কম্পাৰ্টমেন্টেল মডেল is তোমালোকে মন কৰিবা the first compartmental model is কি হয় তোমালোকে চোৱা exponential decay model and radioactivity ঠিক আছে সো ফার্স্ট যেটো কম্পার্টমেন্টাল মডেল হয় হেতু হৈছে মডেলটো মই বিষয় কৈ দিছো অলপ সো দিস মডেল ইজ বেসিক্যালি এক্সপোনেনশিয়াল ডিকে মডেল এন্ড ৰেডিওএক্টিভিটি এটা সো এক্সপোনেনশিয়াল ডিকে মডেল কি হয় বা ৰেডিওএক্টিভিটি বুলি ক'লে তোমালোকে কি বুজিবা তাৰ বিষয়ে মই কিছু কথা কৈ লওঁ তাৰ পিছত তোমালোকক এই প্ৰসেস টোৰ লগত জড়িত যিবোৰ ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ লগত ক্যালকুলেশনছ আছে সো কি ক্যালকুলেশনছবিলাক তোমালোকক আলোচনা কৰিম ঠিক আছে সো ফার্স্ট তোমালোকে জানি লোৱা ৰেডিওএক্টিভিটি বুলি ক'লে কি বুজা সো এটা ডায়াগ্ৰাম আছে পাৰ্টিকুলাৰ ডায়াগ্ৰাম সো সেই পাৰ্টিকুলাৰ ডায়াগ্ৰামটো তোমালোকে ভালকে মন কৰা ফার্স্ট লুক এট দ্য ডায়াগ্ৰাম সো সে ৰেডিওএক্টিভিটি বুলি ক'লে তাত এটা ৰেডিওএক্টিভ মেটেৰিয়েল থাকে ঠিক আছে সো ৰেডিওএক্টিভিটি কি হয় মই কৈছো তাৰ বিষয়ে মই কৈ দিছো কিছু কথা আৰু এইবোৰ তোমালোকৰ ফিজিক্সৰ লগত বেসিক্যালি ৰিলেটেড হয় তো ফিজিক্সৰ গুটে কথাখিনি আমাৰ ম্যাথমেটিক্সত একচুয়ালি দৰকাৰ নাই সো কিছুমান আমি ইম্পৰ্টেন্ট কথা আছে জানি ল'ব লাগিব সো ফিজিক্স জনে পঢ়িছা আগতে হাই সেকেন্ডাৰীত ৰেডিওএক্টিভিটি বিষয় এইবিলাক আছে তোমালোকৰ কেমিষ্ট্ৰিটো আছে তো সেই কথাখিনি ইয়াতো আছে তো তোমালোকে সেইখিনি কথা তোমালোকে অলপ
অধ্যয়ন কৰি ল'বা চ' ইয়াত যিখিনি ইম্পৰ্টেণ্ট হয় চ' ইম্পৰ্টেণ্ট যিখিনি কনচেপ্ট আছে মই সেইখিনি তোমালোকক আলোচনা কৰি দিম ঠিক আছে চ' ৰেডিঅ'এক্টিভিটি বুলি ক'লে কি বুজিবা চ' ৰেডিঅ'এক্টিভিটি বুলি ক'লে ইয়াতে এটা ৰেডিঅ'এক্টিভ মেটেৰিয়েল থাকে ঠিক আছে চ' ৰেডিঅ'এক্টিভ মেটেৰিয়েল বুলি ক'লে কি বুজা যে এটা মেটেৰিয়েল হয় ওৱান কাইণ্ড অফ মেটেৰিয়েল যিটোৱে কি বাহিৰৰ এনভাইৰমেণ্টৰ লগত ৰিয়েকশ্যন কৰি পেলাই ডেট মিনছ ইট ৰিয়েক্টছ উইথ দ্য এক্সটাৰ্নেল এনভাইৰমেণ্ট আৰু সেই বা ছাৰাউণ্ডিং এনভাইৰমেণ্ট বুলিও ক'ব পাৰা যে ছাৰাউণ্ডিং এনভাইৰমেণ্টৰ লগত ই কি কৰে ইট ৰিয়েক্টছ উইথ দ্য ছাৰাউণ্ডিং এনভাইৰমেণ্ট এণ্ড ইট পজেছ ডিকে ডেট মিনছ ই বাহিৰৰ এনভাইৰমেণ্টৰ লগত ৰিয়েকশ্যন কৰি পেলাই ই কি কৰে ডিকে পজেছ কৰে তো ডিকে পজেছ কৰা মিনছ কি কয় চ' তাৰ বিষয়ে কৈ দিছোঁ ডিকে পজেছ কৰা মিনছ কি ক'বা যে এই ৰেডিঅ'এক্টিভ মেটেৰিয়েলটোৱে বাহিৰৰ এনভাইৰমেণ্টৰ লগত ৰিয়েক্ট কৰি ই নিজকে ক্ষয় নিয়ায় মানে শিল এটা ছাপ'জ হৈ যোৱা কথা যিটো কোৱা হয় সেই একে কথাকে ইয়াত তোমালোকে তুলনা কৰিব পাৰা যে ৰেডিঅ'এক্টিভ মেটেৰিয়েলটোৱে কি কৰে বাহিৰৰ এনভাইৰমেণ্টৰ লগত ৰিয়েক্ট কৰি পেলাই ই নিজকে ক্ষয় নিয়ায় আৰু ক্ষয় নিয়াই পেলাই ই কিছুমান আইচ'টপছ ফৰ্ম কৰে ঠিক আছে চ' ইট ডিকেইং ইনটু আইচ'টপছ বুলি ক'লে কি বুজা যে একে টাইপৰে মানে মেটেৰিয়েল চিমিলাৰ টাইপৰ মেটেৰিয়েল ফৰ্ম কৰে য'ত প্ৰটনছৰ সংখ্যা সমান থাকে বাট নিউট্ৰনছটো ডিফাৰেণ্ট হয় চ' আইচ'টপছৰ তোমালোকে সংজ্ঞাটো তোমালোকে চাই ল'বা চ' মই কৈছোঁ যে ৰেডিঅ'এক্টিভ মেটেৰিয়েলটোৱে কি কৰে বাহিৰৰ এনভাইৰমেণ্টৰ লগত কি কৰে ৰিয়েক্ট কৰি পেলাই কি কৰে আল্টিমেটলি ই নিজকে ক্ষয় নিয়ে ডেট মিনছ ইট ডিকে ইটছেল্ফ টু আইচ'টপছ চ' ই কি কৰে মই কৈ দিছোঁ যে ইয়াৰ কামটো কি ইট ডিকেইং ইনটু আইচ'টপছ ৰাইট ই আইচ'টপছলৈ কি কৰে পৰিৱৰ্তন হৈ পৰে ঠিক আছে ডেট মিনছ ই নিজকে ক্ষয় নিয়ায় কিছুমান মানে ছাপ'জ শিল এটা আছে ই ভাগি টুকুৰা হৈ যায় বাট তাৰতো কথা আছে আইচ'টপছ বুলি ক'লে তোমালোকে মিনিংটো বুজি পোৱা য'ত প্ৰটনছৰ সংখ্যা ছেইম থাকে বাট নিউট্ৰনছৰ সংখ্যাটো ডিফাৰেণ্ট হয় ঠিক আছে চ' ই ডিকে কি হৈ যায় এই ৰেডিঅ'এক্টিভ মেটেৰিয়েলটোৱে কি কৰে ইট ৰিয়েক্টছ উইথ দ্য এক্সটাৰ্নেল এনভাইৰমেণ্ট এণ্ড ইন ডিকেইং ইনটু আইচ'টপছ আৰু যেতিয়া ই ডিকে হৈ থাকে আইচ'টপছ ই কিছুমান এলিমেণ্টছ ইমিট কৰে ইট ইমিটছ চাৰ্টেইন এলিমেণ্টছ চাৰ্টেইন পাৰ্টিকলছ বুলি কওঁ পাৰ্টিকলছ লাইক কি পাৰ্টিকলছ লাইক আলফা বিটা পাৰ্টিকলছ অৰ ফটনছ বুলি ক'ব পাৰা চ' এই পাৰ্টিকলছবিলাক এমিট কৰে ঠিক আছে চ' এইটো হৈছে ৰেডিঅ'এক্টিভ মেটেৰিয়েলৰ তোমালোকৰ ডেফিনেশ্যনটো ৰেডিঅ'এক্টিভ মেটেৰিয়েল বুলি ক'লে কি বুজা চ' এই কথাটো তোমালোকক বুজাই দিছোঁ এতিয়া কথাটো হ'ল যে এই এক্সপ'নেনচিয়েল ডিকে মডেল আৰু বা ৰেডিঅ'এক্টিভিটিত আমি কি কৰিম ইয়াতে আমি কি কৰিব গৈ আছোঁ তো সেইখিনি কথা আলোচনা কৰাৰ আগতে মই ৰেডিঅ'এক্টিভ মেটেৰিয়েলৰ কথা কৈছোঁ আৰু ই ডিকে কেনেকৈ কৰে আইচ'টপছলৈ ডিকে হৈ পেলাই কি কৰে ডিকে মিনছ কি হয় ক্ষয় নিয়া চ' ক্ষয় নি পেলাই কিছুমান আইচ'টপছলৈ পৰিৱৰ্তন হৈ যায় আৰু যেতিয়া ডিকে হৈ থাকে সেই ডিউৰিং দিছ প্ৰচেছ ডিকেইং প্ৰচেছ ই কি কৰে ডিউৰিং দিছ ডিকেইজ প্ৰচেছ ইট ইমিট চাৰ্টেন পাৰ্টিকলছ লাইক আলফা বিটা এণ্ড কি পাৰ্টিকলছ ফটনছ কিছুমান ই ৰিলিজ কৰে ইমিট কৰে চ' ইয়াতে কথাটো হ'ল এই মডেলটোত আমি what to study the question hoise what do we need to study in this model so to study what to study that means yet ami study koribo lagibo ki what to study our main is what so our main jitu motive hoy that means ami amar aim to ki je yet ami study koribo lagibo ki je moi je kolu je exponential decay model and radioactivity তো ইয়াতে আমি ষ্টাডি কৰিব লাগিব কি সো সেই ষ্টাডি কৰিব লাগিব কি সেই পইণ্ট কিটা তোমালোকক এতিয়া মই লিখি দিম সো এই মডেলটোত আমি কি পঢ়িব লাগিব সো এখিনি তোমালোকে কথা মনত ৰাখিবা আৰু ভিডিওটো চালে ধুনিয়াকে বুজি পাই যাবা তোমালোকে মুখস্থ কৰিব লগা নহয় ঠিক আছে সো ফাৰ্স্ট পইণ্টটো ইয়াতে আমি ষ্টাডি কৰিব লাগিব কি এটা কথাটো হ'ল মই কলো যে অলপ আগতে ৰেডিঅ'এক্টিভ মেটেৰিয়েলটো কি হৈ যায় ডিকে হয় সো ডিকে হোৱা মিন্স ই ক্ষয় যায় এটা কথাটো হ'ল এই ৰেডিঅ'এক্টিভ মেটেৰিয়েলটো যে ক্ষয় যায় ডিকে হয় সো ডিকে হওঁতে এই যিটো ডিকে প্ৰচেছ হয় ডিকে প্ৰচেছটোত ই কিমান কম হৈ যায় ডেট মিন্স ই কমি কিমান ইয়াৰ ভলিউমটো ডিক্ৰিজ হৈ পেলাই সেই ৰেডিঅ'এক্টিভ যিটো ছাবষ্টেন্স হয় সেই ভলিউমটো ডিক্ৰিজ হৈ তো আল্টিমেটলি ৰিমেইনিং ছাবষ্টেন্স কিমান ৰখি যায় কিমান ডেট মিন্স কথাটো হ'ল যে মই পইণ্টটো তোমালোকে নোট কৰিবা
during to study what during decay process তোমালোকে লিখিব লাগিব এটো during decay process আমি ইয়াত কি পঢ়িব লাগিব during decay process how much substance remaining that means কিমান পৰিমাণে কমি গৈ পেলে সাবস্টেন্স টু ডিকে প্ৰসেসত সাবস্টেন্স টু কমি গৈ গৈ ক্ষয় গৈ গৈ কিমান পৰিমাণে ৰখি যায় কিমান পৰিমাণ ৰখি যায় সো সেই কথাটো ফার্স্ট আমি পঢ়িব লাগিব ঠিক আছে সো নেক্সট হৈছে তোমালোকে মন কৰিয়া পইণ্ট নম্বৰ 2 আমি ইয়াত নেক্সট পইণ্টৰ আমি কি পঢ়িব লাগিব আমি কি পঢ়িব লাগিব মই পইণ্ট আউট কৰি দিছো তোমালোকে সেইকিটা পইণ্ট তোমালোকে নোট ডাউন কৰিবা সো আমি পঢ়িব লাগিব ফার্স্ট যে সাবস্টেন্স টু যেতিয়া ডিকে হৈ থাকে ই কমি কমি কিমান পৰিমাণে ৰখি যায় গৈ সো সেইটো ফার্স্ট পঢ়িব লাগিব দুই নম্বৰতে এই যিমান সময়ত এটা সোৱা ই কমি যাওঁতে বাট মিন্স ই ডিকে যেতিয়া হৈ থাকে যে ডিকে প্ৰসেসটো সে যেটো ডিউৰিং দা ডিকে প্ৰসেস এটা এটা পাৰ্টিকুলাৰ টাইমটো লাগিব ন সো ডিকে হৈ পেলাই ই কমি যায় পেলাই কিমান পৰিমাণে ৰখে সো সেই প্ৰসেসটো থ্ৰুআউট দিস প্ৰসেস এটা এটা পাৰ্টিকুলাৰ টাইম লাগিব সেই পাৰ্টিকুলাৰ টাইমটোত কি কমি গৈ গৈ এটা সাৰ্টেন এমাউন্টত ৰখি যাবগৈ সাবস্টেন্সটো এটা কথাটো হৈছে নেক্সট পইণ্টটো হৈছে যে how much time it needs to occupy certain amount of volume ঠিক আছে তো মানে এটা মই ক'ব বিচাৰিছো যে এই ডিউৰিং দা ডিকে প্ৰসেস দ্যাট মিন্স যেটো ডিকে প্ৰসেস হয় ডিকে প্ৰসেসটো আমি গম পাইছো যে সাবস্টেন্সটো ডিকে হোৱা মিন্স কমি কমি এটা পাৰ্টিকুলাৰ সাৰ্টেন এমাউন্টত ৰখি যায়গৈ ঠিক আছে এটা কথাটো হ'ল যে ফার্স্ট কথাটো আমি ফার্স্ট যেটো পইণ্ট হয় আমি ষ্টাডি কি কৰিব লাগিব যে ই ক্ষয় গৈ গৈ কিমান পৰিমাণে ৰখি যায়গৈ যেটো ৰেডিঅ'এক্টিভ মেটেৰিয়েল হয় বা সাবস্টেন্স হয় তোমালোকে যি কোৱাৰো এটা নেক্সট কথাটো হৈছে যে কিমান টাইম লাগে এই সাৰ্টেন ভলিউমটো অকুপাই কৰিবলৈ কাৰণে তো কিমান টাইম লাগিব সেইটো আমি ক্যালকুলেট কৰিব লাগিব যে এটা পাৰ্টিকুলাৰ ভলিউমত এটা পাৰ্টিকুলাৰ ভলিউমত কমি গৈ গৈ এটা সাৰ্টেন ভলিউমত হি ৰখি যাবগৈ কম হৈ গৈ সো সেই কম হৈ গৈ এটা সাৰ্টেন ভলিউম অকুপাই কৰোতে কিমান টাইম লাগে সেই টাইমটো আমি ক্যালকুলেট কৰিব লাগিব ঠিক আছে সো নেক্সট হ'ল নেক্সট পইণ্টটো তোমালোকে মন কৰিবা সো দ্য নেক্সট পইণ্ট ইজ সো ডিটেইলস বুজাই দিছো বুজিবলৈ ট্ৰাই কৰিবা সো নেক্সট হৈছে যে কিমান টাইমৰ পৰা নেক্সট পইণ্টটো হৈছে যে কিমান টাইমৰ পৰা এই ৰেডিঅ'এক্টিভিটি প্ৰসেসটো চলি আছে from how much time the radioactivity is going on so এইকিটা কথা আমি ইয়াতে আমি পঢ়িব লাগিব ঠিক আছে তো ফার্স্ট পইণ্টটো কি হয় যে আমি ইয়াত ষ্টাডি কৰিব লাগিব কি এক্সপোনেনশিয়াল যেটো ডিকে মডেল হয় এক্সপোনেনশিয়াল ডিকে মডেল এন্ড ৰেডিঅ'এক্টিভিটি যেটো মডেল হয় সেই কম্পাৰ্টমেন্টেল মডেলটো আমি ফার্স্ট ষ্টাডি কৰিব লাগিব যে আমি ষ্টাডি কৰিব লাগিব যে এই যেটো ৰেডিঅ'এক্টিভ সাবস্টেন্স হয় বা যেটো মেটেৰিয়েল হয় সেই মেটেৰিয়েলটো ডিকে হৈ দ্যাট মিন্স ক্ষয় গৈ গৈ কিমান পৰিমাণত ৰখি যাবগৈ দ্যাট মিন্স কিমান কমি গৈ গৈ কিমান পৰিমাণত ই ৰখি যাবগৈ দ্যাট মিন্স ইয়াৰ কমি গৈ গৈ ই কিমান আলটিমেটলি কিমান ভলিউম ই অকুপাই কৰিবগৈ ই কিমান ভলিউম থাকিবগৈ ইয়াৰ দ্যাট মিন্স হাউ মাচ ভলিউম will be remaining after decay process ঠিক আছে সো নেক্সট আমি ডিসকাস কৰিব লাগিব নেক্সট যেটো পইণ্ট হয় ইয়াতে আমি ষ্টাডি কৰিব লাগিব সেই ষ্টাডিটো হৈছে যে কিমান টাইম লাগিব সেই সাৰ্টেন ভলিউমটো অকুপাই কৰোতে দ্যাট মিন্স কমি গৈ গৈ এটা সাৰ্টেন ভলিউম অকুপাই কৰোতে যেটো ভলিউমত ৰখি যাব সেই ভলিউমটো ৰখি যাওঁতে টাইমটো কিমান দৰকাৰ হ'ব সেই টাইমটো আমি ক্যালকুলেট কৰিব লাগিব আৰু সেইটো ডিসকাস কৰিম আমি কেনেকৈ ইয়াৰ বাবে এটা সাৰ্টেন আমি ডিফাৰেনশিয়েল ইকুৱেশ্যন ফৰ্ম কৰিম সো মই কৈছো ষ্টাৰ্টিংতে যে ইয়াতে আমাৰ দৰকাৰ হ'ব ডিফাৰেনশিয়েল ইকুৱেশ্যন কাৰণ ইয়াত এইটো হৈছে এপ্লিকেশ্যন অফ ডিফাৰেনশিয়েল ইকুৱেশ্যন ঠিক আছে সো থাৰ্ড কথাটো হ'ল যে কিমান টাইমৰ পৰা এই ৰেডিঅ'এক্টিভিটিটো চলি আছে সো সেইখিনি কথা আমি ইয়াতে ফাইন্ড আউট কৰিব লাগিব ইয়াৰ পাছতে এই মডেলটোত কিছুমান সাৰ্টেন এজাম্পশনছ আছে সো এই এজাম্পশনছ বিলাক এতিয়া আমি লাৰ্ন কৰিব লাগিব ঠিক আছে তো এজাম্পশনছ বিলাক তোমালোকে লিখিব লাগিব এইবিলাক তোমালোকে নোট ডাউন কৰিবা তোমালোকৰ মডেলটো যদি লিখিবলৈ আহে তোমালোকে এইখিনি কথা লিখি দিলেই হৈ গ'ল বুজি পালাই ঠিক আছে সো এজাম্পশন সাৰ্টেন এজাম্পশনছ টু বি মেড
আমি সার্টেন কিছুমান এজাম্পশন আমি ফলো কৰিব লাগিব ডিউৰিং দিস প্ৰসেস দ্যাট মিন্স এই কম্পাৰ্টমেন্ট মডেলটো আমি স্টাডি কৰোঁতে তো এজাম্পশন কিটা কি হয় এক নম্বৰতে চোৱা amount of element present is large enough so that we are justified in ignoring random fluctuation ঠিক আছে তো এই পইণ্টটোত কি কোৱা আছে ভালকে তোমালোকে মন কৰিবা সো যে যেটো এমাউন্ট সো ইয়াত দিছে এমাউন্ট অফ এলিমেন্ট প্ৰেজেন্ট ইজ লাৰ্জ এনাফ যদি এলিমেন্ট যেটো প্ৰেজেন্ট থাকে সেই এলিমেন্টবোৰ যদি বহুত লাৰ্জ এমাউন্টত থাকে তেতিয়া হলে ডিউ টু সাম চেঞ্জেস so due to some changes that means due to some changes of weather so surrounding on kiba change hole এই amount of element present যদি সিস্টেমটোত কি থাকে লাৰ্জ এনাফ হয় তেতিয়া হলে আমি কিছুমান সার্টেন আমি চেঞ্জেস মানে যেটো মডেল হয় সেই মডেলটোত কিছুমান যদি সার্টেন ফ্লাকচুয়েশন হয় ফ্লাকচুয়েশন মানে কিছুমান ৰেন্ডম চেঞ্জ হয় সেই ৰেন্ডম চেঞ্জ বিলাকক আমি কি কৰো ইগনোৰ কৰো ঠিক আছে তো এতিয়া চোৱা ফার্স্ট এজাম্পশনটো হৈছে এটো সো নেক্সট এজাম্পশনটো লৈ যাও তোমালোকে এগলা এজাম্পশন লিখিব লাগিব so next assumption number 2 the process is continuous in time ঠিক আছে so এই processটো কি বুলি ধৰা হয় with respect to time কি processটো আমি continuous বুলি আমি assume কৰো ঠিক আছে আমি assume কৰিব লাগিব so number 3 assumption is what fixed rate of decay এটা সোয়া যেটো ডিকে হ'ব যেটো হৈ যাব সেই ডিকেটোক আমি কি বুলি এজিউম কৰিব লাগিব this will be fixed that means this decay should be constant বুলি বলে আমি এজিউম কৰিব লাগিব ঠিক আছে সো নাম্বার 4 assumption এই চাৰিটা assumption আছে there is no decrease in mass of the body material তাই কোৱা আছে কি যে যেটো বডি মেটেৰিয়েলৰ মাস হয় সেই মাসটো কি থাকিব ডিক্ৰিজ কেতিয়াও নহব that means it should be there is no decrease in mass of the body material that means ইয়াত বডি মেটেৰিয়েলটো যেটো থাকিব সেই বডি মেটেৰিয়েলটোৰ মাসটো কেতিয়াও ডিক্ৰিজ নহব বুলি কোৱা আছে ঠিক আছে সো এইখিনি এজাম্পশন আমি মানি পেলাই এই কম্পাৰ্টমেন্ট মডেলটো আমি স্টাডি কৰিব লাগিব ঠিক আছে সো আজি যেটো এক্সাম হ'ব এইটোত তোমালোকৰ কম্পাৰ্টমেন্ট মডেলৰ কোৱেশ্চন নাথাকে তো যোনে কোৱেশ্চন কৰিছা তোমালোকক কৈছো যে মই যে ফাৰ্স্ট ইউনিট আৰু থাৰ্ড ইউনিটৰ থাকিব আজি মই কম্পাৰ্টমেন্ট মডেলৰ এজ ফাৰ্স্ট ভিডিও তোমালোকৰ ইন্ট্ৰোডাকচন ভিডিও আপলোড কৰিছো ঠিক আছে তোমালোকক পঢ়াই আছো এতিয়া তোমালোকে চাই যাবা আৰু আপলোড কৰাৰ পিছত আৰু ভালকে দেখা পাবা তোমালোকে চাবা তোমালোকৰ কনফিউজন বিলাক ক্লিয়াৰ হৈ যাব আৰু মই কৈছো যে তোমালোকে মুখস্থ কৰিব নালাগে কম্পাৰ্টমেন্ট মডেলটো মই তোমালোকক ধুনিয়াকৈ ক্লিয়াৰ কৰি দিম তোমালোকে খালি ভিডিওটো ধুনিয়াকৈ ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাবা আৰু কোনো বেলেগ চেনেলত এইবিলাক ভিডিও আপলোড কৰা হোৱা নাই কম্পাৰ্টমেন্ট মডেলৰ যিবোৰ কোৱেশ্চনছ আছে বা যিবোৰ কনসেপ্ট আছে ৰিলেটেড তো আপলোড কৰা হোৱা নাই সো এই চেনেলটোতে মোস্ট প্ৰবেবলি ফাৰ্স্ট আপলোড কৰিছো মই সো গতিকে তোমালোকে অলপ ৰেসপেক্ট কৰি ভিডিওবিলাক ইগনোৰ নকৰাকৈ শেষলৈকে চাবলৈ যত্ন কৰিবা ঠিক আছে যাতে তোমালোকে আহি থকা এক্সামত এই প্ৰবলেমছবোৰ লিখোতে বা কম্পাৰ্টমেন্ট মডেলৰ বিষয়ে কোৱেশ্চনছবিলাকৰ লগত ডিল কৰোতে কোনো ধৰণৰ অসুবিধা নহয় ৰাইট সো এতিয়া এই যেটো মই কৈছিলো অলপ আগতে যে কম্পাৰ্টমেন্ট মডেলত আমি কি হয় আমি কিছুমান ৰিয়েল লাইফ সিচুৱেশনছ আমি লৈ লওঁ ৰিয়েল লাইফ সিচুৱেশনছবিলাকক আমি ম্যাথমেটিক্যালি ফৰ্মুলেট কৰি পেলাই তাৰ বাবে আমি সলিউশন উলিয়াও দ্যাট মিন্স আমি এটা ডিফাৰেনশিয়েল ইকুৱেশ্যন ফৰ্ম কৰোঁ ৰিয়েল লাইফ সিচুৱেশনবিলাকৰ পৰা ডিফাৰেনশিয়েল ইকুৱেশ্যনটো ফৰ্ম কৰি তাৰ বাবে আমি সলিউশনছ ফাইন্ড আউট কৰোঁ এতিয়া চোৱা আমি কি কৰিব গৈ আছো এই যেটো কম্পাৰ্টমেন্ট মডেল হয় দ্যাট মিন্স ডিকে এক্সপোনেনশিয়েল ডিকে তো এক্সপোনেনশিয়েল ডিকে এণ্ড ৰেডিঅ'এক্টিভিটি তো এই কম্পাৰ্টমেন্ট মডেলটোৰ বাবে আমি এটা কি কৰিম so we are going to now formulate a differential equation now we are coming to what differential equation now ami ki korisu now we are going to enter into our differential equation ঠিক আছে
তো আমি ডিফাৰেনশিয়েল ইকুৱেশ্যনত আমাৰ যিখিনি পঢ়ি আছিলোঁ আগৰ বস্তুবিলাক এতিয়া ইয়াত আমি এণ্টাৰ কৰিম ঠিক আছে নাও ফৰ্মুলেটিং দ্য ডিফাৰেনশিয়েল ইকুৱেশ্যন সো এই যেটোখিনি সিচুৱেশ্যন হয় আমি ইয়াত যি ষ্টাডি কৰিব লাগিব এক্সপোনেনশিয়েল এণ্ড ডিকে এণ্ড ৰেডিঅ'এক্টিভিটি যেটো কম্পাৰ্টমেণ্টেল মডেল হয় তাৰ বাবে এতিয়া আমি ডিফাৰেনশিয়েল ইকুৱেশ্যন এটা ফৰ্ম কৰিম সেই ডিফাৰেনশিয়েল ইকুৱেশ্যনটো বহুত জৰুৰী হয় ফৰ্মুলেটিং দ্য ডিফাৰেনশিয়েল ইকুৱেশ্যন so tar babe let us assume nt so nt be the number of radioactive so nt means it depends on time it means n to ki represent kore moi koi asu but yate nt likha means tumaloke bujibo lagibo it depends on it basically depends on time so number of radioactive nuclei at time t অর্থাৎ টি টাইমত ৰেডিঅ'এক্টিভ সাবষ্টেন্সটোৰ ভিতৰত থকা নিউক্লিয়াৰ যেটো সংখ্যা হয় সেটোক আমি কি বুলি ডিনোট কৰিছো এনটি বুলি বলে ডিনোট কৰিছো ঠিক আছে এতিয়া তোমালোকে চাবা নাও এটো এটা যেহেতু তোমালোকে কৈছো যে ইয়াৰ নামটোতে সোমাই যায় ইট ইজ এ এক্সপোনেনশিয়েল ডিকে ঠিক আছে এই প্ৰসেসটো যেটো হয় এটো এটা এক্সপোনেনশিয়েল ডিকে প্ৰসেস হয় আৰু এক্সপোনেনশিয়েল যেটো ফাংচনৰ গ্ৰাফ হয় তোমালোকে দেখিছা সো ইট ইজ অলৱেজ এ ডিক্ৰিজিং ফাংচন তোমালোকে জানা যে এক্সপোনেনশিয়েল যেহেতু কথা কোৱা আছে যে এটো ডিকেটো কি বুলি দি আছে ইট ইজ এ এক্সপোনেনশিয়েল ডিকে সো ইয়াত তোমালোকে জানা যেটো এক্সপোনেনশিয়েল ফাংচনৰ যেটো গ্ৰাফ হয় সেই গ্ৰাফটো কেনেকুৱা হয় ডিক্ৰিজিং সো ইট ইজ এ ডিক্ৰিজিং ফাংচন হয় গতিকে ইয়াৰ গ্ৰাফটো এটা ডিক্ৰিজিং মেনাৰত আমি এনেকৈ ড্ৰ কৰোঁ সো যেহেতু ইয়াতে ডিক্ৰিজিং ফাংচন হয় আৰু এক্সপোনেনশিয়েল ডিকে বুলি কোৱা আছে গতিকে প্ৰচেছটো কি হ'ব এটা ডিক্ৰিজিং মেনাৰত থাকিব গতিকে ইয়াতে আমি এই ডিক্ৰিজিং কথাটো আমি নিগেটিভ সাইনেৰে আমি ইয়াতে ডিনোট কৰিম ঠিক আছে সো তাৰ বাবে চোৱা now the rate of আমি formulate কৰিব গৈ আছো the differential equation we are going to formulate the differential equation for exponential decay process তো তাৰ বাবে চোৱা কেনেকৈ আমি formulate কৰিম ইয়াক তোমালোকে ভালকৈ মন কৰিবা now rate of change of এটা আমি nt কি ডিনোট কৰিছো number of radioactive nuclei at time t that means t টাইমত radioactive substance টো ভিতৰত থকা নিউক্লিয়াৰ পৰিমাণটোক আমি কি ধৰিছো নিউক্লিয়াছৰ সংখ্যাক আমি ধৰিছো nt বুলি কয় now rate of change of radioactive nuclei আমি কেনেকৈ লিখিম সোয়া সো যেটো দিয়া আছে ইয়াতে কি দিয়া আছে the rate of change of radioactive nuclei আমি ডিনোট কৰিম কি rate of change of radioactive nuclei তো radioactive nuclei টো প্ৰেজেন্ট কৰা আছে কিহৰ দি nt বুলি ডিনোট কৰা আছে এটা rate of change টো কেনেকৈ ডিনোট কৰিম that means nt কে আমি উইথ ৰেসপেক্ট টু টাইম ডিফাৰেন্সিয়েট কৰিম ঠিক আছে আৰু দিয়া আছে the rate of radioactive nuclei is directly proportional to number of so n বুলি দিছো n লিখা means তোমালোকে ধৰিব লাগিব nt বুলি it depends on time অৰ্থাৎ number of কাৰ ওপৰত ডিপেন্ড কৰে the rate of change of radioactive nuclei depends on the number of nucleus present in the radioactive material ঠিক আছে so ইয়াৰ ওপৰত radioactive nuclei সংখ্যাৰ ওপৰত so due to technical issue কাট খাই গৈছিলে so anyway we are back again so ইয়াত দিয়া আছে কি rate of change of radioactive nuclei is directly proportional to n that means numbers of nucleus ওপৰত ডিপেন্ড কৰে অৰ্থাৎ এই কথাটোৰ পৰা কি বুজিব লাগিব তোমালোকে যে অৰ্থাৎ যিমান বেছি সাবষ্টেন্স থাকিব ঠিক আছে তো ৰেডিঅ'এক্টিভ যিমান বেছি সাবষ্টেন্স থাকিব তো কিমানে বেছি খৈ নিয়াব পাৰিব সো সেই কথাটোকে ইয়াত বুজাব বিচাৰিছে যে যিমানে বেছি নিউক্লিয়াছ থাকিব কিমানে নিউক্লিয়াছটো খৈ যোৱাৰ চান্স থাকে ঠিক আছে সো সাবষ্টেন্সটো খৈ যোৱাৰ চান্স থাকে সো হেতুকে আমি ইয়াক লিখিব পাৰো যে this rate of change of radioactive nuclei is directly proportional to n so এইখিনি কথা তোমালোকে বুজি ৰাখিব লাগিব ঠিক আছে এতিয়া চোৱা আৰু ইয়াতে কি কোৱা আছে খৈ নিয়া কথা কৈ আছে বস্তুটো এটা সাবষ্টেন্স আছে সাবষ্টেন্সটো ৰেডিঅ'এক্টিভ সাবষ্টেন্স আছে এই সাবষ্টেন্সটো কি হৈছে খৈ গৈছে সো খৈ গৈছে মিন্স তাৰ পৰিমাণটো তাৰ ভলিউমটো ৰিডিউস হৈ গৈ আছে তো ৰিডিউস হৈ যোৱাটোক আমি ইয়াতে এক্সপোনেনশিয়েল বুলি কৈছে ডিকেটো তো সেই যেটো খৈ নিয়া যেটো প্ৰসেস হয় তো এক্সপোনেনশিয়েলি খৈ গৈছে that means কি ডিক্ৰিজ হৈ আছে তো ইয়াক আমি নেগেটিভলি ডিনোট কৰিম সো rate of change of radioactive nuclei dnt divided by dt is directly proportional to n so ইয়াৰ পৰা আমি কি কৰিম সো proportional sign টো অতৰাই দিলে এটা proportional constant আহিব তোমালোকে জানা তো এটা মই ক'ব নালাগে নতুনকে সো বাট ইয়াতে আগত আমি নেগেটিভ সাইন আমি ডিনোট কৰিম সো কিয় কাৰণে কাৰণ ইয়াতে প্ৰসেসটো কি হয় ডিকে প্ৰসেস হৈ আছে
তো এক্সপনেনশিয়েলি এইটো ডিগ্ৰী প্ৰচেছ হৈ আছে। চ' ইয়াৰ পৰা আমি কি পাম কে এন পাম where k is any positive number ঠিক আছে কাৰণ ইয়াৰ পজিটিভ ল'বই লাগিব নহ'লে নিগেটিভ ল'লে আকৌ নিগেটিভ নিগেটিভ পজিটিভ হৈ যাব চ' প্ৰচেছটো এক্সপনেনশিয়েল ডিকে কোৱা হৈ আছে গতিকে চ' কমপ্লিটলি ভাইলেট হৈ যাব চ' ইয়াতে যদি আমি k2 less than 0 চ' সামথিং এলছ লওঁ ঠিক আছে চ' ইয়াৰ পৰা তোমালোকে যদি নাও এতিয়া কি কৰিম এইটো ডিফাৰেনশিয়েল ইকুৱেশ্যন সলভ কৰা প্ৰচেছ আমি জানো চ' আমি কি কৰিম সেপাৰেশ্যন অফ ভেৰিয়েবল টেকনিক লগাম চ' n টি নিলিখি মই n লিখিম চ' nটো ইয়াত লৈ আহিম চ' মাইনাছ কে ইনটু ডি টি চ' নাও ইণ্টিগ্ৰেট কৰিম চ' ইণ্টিগ্ৰেট কৰিলে কি পাম তোমালোকে জানাই এল এন mod n ইকুৱেল টু কি পাম মাইনাছ কে টি ঠিক আছে সাম আমি ইণ্টিগ্ৰেটিং কনষ্টেণ্ট আমি পাম ঠিক আছে চ' আমি সলভ কৰিলে আমি ফাইনেলি এইটো পাম এতিয়া ইয়াৰ পৰা আমি ফাৰ্ডাৰ যদি সিম্পলিফাই কৰোঁ চ' হোৱাট উই উইল হেভ ত' ফাৰ্ডাৰ সিম্পলিফাই কৰোঁ যদি আমি এই লগটো আঁতৰাই দিওঁ তেতিয়াহ'লে আল্টিমেটলি কি পাম n ইকুৱেল টু আমি কিমান পাম e টু দি পাৱাৰ মাইনাছ কে টি প্লাছ চি তো ইয়াকে আমি লিখিব পাৰোঁ n ইকুৱেল টু e টু দি পাৱাৰ c ইনটু e টু দি পাৱাৰ মাইনাছ কে টি আৰু ইয়াত এটো কি লৈছোঁ আমি তোমালোকে দেখা পাইছা e টু দি পাৱাৰ চিটোক আমি এ দি ডিনোট কৰিছোঁ চ' আমি কি পালোঁ চ' ফাইনেলি উই হেভ এচিভ হোৱাট চ' নাম্বাৰ অফ নিউক্লিয়াছ প্ৰেজেণ্ট ইন দ্য ছাবষ্টেঞ্চ চ' নাও নাম্বাৰ অফ কি লৈছিলোঁ ৰেডিঅ'এক্টিভ নিউক্লি এট টাইম টি আমি কি পালোঁ কোনটো ফৰ্মুলা দি কেলকুলেট কৰিব পাৰিম আমি ফাইনেলি ডিফাৰেনশিয়েল ইকুৱেশ্যনটো ফৰ্মেটটো আমি বনাই পেলাই আল্টিমেটলি উই হেভ এচিভ দিছ ইকুৱেশ্যন থ্ৰু দিছ ইকুৱেশ্যন উই কেন কেলকুলেট দ্য নাম্বাৰ অফ ৰেডিঅ'এক্টিভ নিউক্লি প্ৰেজেণ্ট ইন দ্য ছাবষ্টেঞ্চ এট টাইম টি উই কেন কেলকুলেট ঠিক আছে চ' এই ফৰ্মুলাটো দি এন টি ইকুৱেল টু কি পালোঁ এ ইকুৱেল টু ই টু দি পাৱাৰ মাইনাছ কে টি চ' তোমালোকে এই ফৰ্মুলাটো ইউজ কৰি পেলাই কেলকুলেট কৰিব লাগিব চ' আমি ফৰ্মুলা জেনেৰেট কৰিলোঁ যাৰ জৰিয়তে আমি নাম্বাৰছ অফ ৰেডিঅ'এক্টিভ নিউক্লি আমি কেলকুলেট কৰিব পাৰিম এট এনি টাইম টি এতিয়া চোৱা তোমালোকে ভালকৈ মন কৰিবা ইয়াৰ পাছত কিছুমান আমি পাৰ্টিকুলাৰ কেছ আমি কনষ্ট্ৰাক্ট কৰিম চ' ইয়াৰ বাবে যদি আমি এটা ইনিচিয়েল আমি কণ্ডিশ্যন লৈ লওঁ চ' লেট আছ টেক চ' এইখিনি ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ কথা আৰু লেট আছ টেক ইনিচিয়েল কণ্ডিশ্যন চ' ইনিচিয়েল কণ্ডিশ্যন আমি লৈ লওঁ লেট আছ টেক ইনিচিয়েল কণ্ডিশ্যন এট টি ইকুৱেল টু টি নট ঠিক আছে চ' টাইমটো আমি ৰেষ্ট্ৰিক্ট কৰি পেলাই এটা ইনিচিয়েল কণ্ডিশ্যন ল'ম যে এট টি ইকুৱেল টু টি নট আমি টি ইকুৱেল টু টি নট টাইমত চ' নাম্বাৰছ অফ ৰেডিঅ'এক্টিভ সংখ্যা আমি এন টি ইকুৱেল টু আমি লৈ লৈছোঁ ডেট মিনছ এন আমি কি লিখিব লাগিব টি নট ল'ব লাগিব কাৰণ টি ইকুৱেল টু টি নট লৈছোঁ তো তাৰ সংখ্যা লৈছোঁ এন নট বুলি এজিউম কৰিছোঁ বা তোমালোকে আগতে ফিজিক্সত লেমডা বুলি পেলাই পাইছিলা ঠিক আছে তো ফিজিক্স বা কেমেষ্ট্ৰিত কেতিয়াবা লেমডা নট বা লেমডা বুলিও লিখে চ' মই দিছোঁ ছাপ'জ ইয়াত আমি এন নট নিলিখি আমি লেমডা নট বুলি লিখি দিছোঁ ঠিক আছে এতিয়া চোৱা এই ইকুৱেশ্যনটোত আমি এতিয়া পুট কৰিম ফাইনেলি চ' এই ইকুৱেশ্যনটোত পুট কৰি আমি এ ভেলুটো আমি কেলকুলেট কৰিম এ ভেলুটো কেলকুলেট কৰিব গৈ আছোঁ চ' সেইটো কাৰণে ইনিচিয়েল কণ্ডিশ্যনটো আমি এই আৰ্বিট্ৰেৰী কনষ্টেণ্টটো আমি ফাইণ্ড আউট কৰিবৰ কাৰণে এই ইনিচিয়েল কণ্ডিশ্যনটো লৈছোঁ ঠিক আছে তোমালোকে ইনিচিয়েল কণ্ডিশ্যন ডিফাৰেনশিয়েল ইকুৱেশ্যনত অলৰেডি লাৰ্ণ কৰিছা কি হয় ঠিক আছে চ' বাই টেকিং দিছ ইনিচিয়েল কণ্ডিশ্যন উই আৰ গোইং টু ফাইণ্ড দিছ আৰ্বিট্ৰেৰী কনষ্টেণ্ট এ তো এট এন টি ইকুৱেল টু টি নট আমি এন টি নট কি পাইছোঁ লেমডা নট চ' মই টি ইকুৱেল টু টি নট পুট কৰি দিম এন টি নট পাম এই ডিফাৰেনশিয়েল ইকুৱেশ্যনটোৰ পৰা এ ই টু দি পাৱাৰ মাইনাছ কে টি নট পাম এতিয়া চোৱা এট টি ইকুৱেল টু টি নট এন টি নট ইকুৱেল টু লেমডা নট পাইছোঁ চ' এ ইকুৱেল টু কি পাম ই টু দি পাৱাৰ মাইনাছ কে টি নট পাম চ' ইয়াৰ পৰা তোমালোকে কি পাবা ফাইনেলি হোৱাট ইউ উইল গেট এ ইকুৱেল টু কিমান পাবা এ ইকুৱেল টু লেমডা নট ই টু দি পাৱাৰ কে টি নট পাম চ' দিছ ইউ উইল গেট ত' এ ভেলু তোমালোকে আৰ্বিট্ৰেৰী কনষ্টেণ্টটো ভেলু পাই গ'লা এ ইকুৱেল টু হোৱাট ইউ উইল হেভ দ্য ভেলু অফ এ ইকুৱেল টু তোমালোকে পালা লেমডা নট ই টু দি পাৱাৰ কে টি নট পাই গ'ল ঠিক আছে এতিয়া তোমালোকে এইটোক ইকুৱেশ্যন নম্বৰ 1 দিয়া তো ইয়াত ইকুৱেশ্যন নম্বৰ 1ত পুট কৰি দিলে এ ভেলুটো কি চ' এইটোক ইকুৱেশ্যন নম্বৰ 1 দিব নালাগে ইয়াৰ আগত যিটো ইকুৱেশ্যন পাইছিলা ডেট ইজ মই কৈছিলোঁ যে এন টি ইকুৱেল আমি কি পাইছিলোঁ এ ইনটু ই টু দি পাৱাৰ মাইনাছ কে টি তো এই ইকুৱেশ্যনটো তোমালোকে 1 দি লোৱা চ' এই ইকুৱেশ্যনটোত আমি এ ভেলুটো পুট কৰি দিলে আল্টিমেটলি আমি কিমান পাম এই ফৰ্মুলাটো কি হ'বগৈ এন টি ইকুৱেল টু এ ভেলুটো পুট কৰা লেমডা নট ই টু দি পাৱাৰ কে ইনটু টি নট ইনটু ই টু দি পাৱাৰ মাইনাছ কে টি পাবা চ' ফাইনেলি অন ফাৰ্ডাৰ চিম্প্লিফাইং আৰু অলপ যদি তোমালোকে চিম্প্লিফাই কৰা চ' দেন তোমালোকে হোৱাট ইউ উইল হেভ চ' ইয়াৰ পৰা তোমালোকে আৰু অলপ যদি চিম্প্লিফাই কৰা তেনেহ'লে তোমালোকে ইয়াৰ পৰা কি পাবা চ' এই কুৱেশ্যনটোৰ পৰা ফাইনেলি ইউ উইল অবজাৰ্ভ হোৱাট এন টি ইকুৱেল টু লেমডা নট ই টু দি পাৱাৰ কে ইনটু টি নট মাইনাছ
t পাবা ঠিক আছে সো তোমালোকে কি পাবা যে nt equal to lambda naught e to the power k into t naught minus so ultimately what you will have যে আমি যেটো ফর্মুলা হয় to calculate the numbers of radioactive nuclei present in a certain substance তো আমি কি পাম গৈ nt equal to lambda naught e to the power k into t naught minus t so এই ফর্মুলাটোৰ জৰিয়তে তোমালোকে এটা particular time so at particular time you can calculate the numbers of radioactive nuclei present inside a substance radioactive substance আছে so এই ফর্মুলাটোৰ জৰিয়তে তোমালোকে ক্যালকুলেট কৰিব so এটা ফর্মুলা আমি ডিৰাইভ কৰিলো so তাৰ বাবে এতিয়া কিছুমান পাৰ্টিকুলাৰ কেছ ইয়াৰ পৰা আমি ডিৰাইভ কৰিব পাৰো so পাৰ্টিকুলাৰ কেছ বিলাক চোৱা so আমি যদি some particular cases ইয়াৰ পৰা আমি ড্ৰ কৰিব পাৰো পাৰ্টিকুলাৰ কেছ so at t equal to যদি t not equal to যদি 0 লৈ লোৱা তেতিয়া হলে এই ইকুৱেচনটো কি পাবা nt equal to তোমালোকে কি পাবা lambda naught so at t equal to t not তোমালোকে ইয়াতে কি পাবা ইয়াৰ পৰা তোমালোকে কি পাবা ইয়াত যদি তোমালোকে পুট কৰি দিয়া 0 পুট কৰি দিয়া 3 ৰ জায়গাত তোমালোকে পাবা গৈ e to the power minus at পাবা that means t equal to 0 time তোমালোকে numbers of nuclei present inside a radioactive substance you can calculate by this formula nt equal to lambda naught e to the power কোনটো ফর্মুলা দি ক্যালকুলেট কৰিবা by using this formula that is nt equal to lambda naught e to the power minus kt so এইখিনি আজি তোমালোকক পঢ়ালো সো এইখিনি তোমালোকে আই হোপ তোমালোকে বুজিব পাৰিবা আৰু কিবা ডাউট থাকিলে মোক কোৱেশ্চন কৰিব পাৰিবা তোমালোকে মই আপলোড কৰাৰ পিছত তোমালোকে চাবা যদি বুজি নোপোৱা মোক জনাবা আৰু আজি যেটো এক্সাম হ'বলৈ গৈ আছে এক্সামটো সবে এটেন্ড কৰিবা সো তোমালোকে ভালকে এক্সামটো তোমালোকে ভালকে স্কোৰ কৰিব পাৰিবা আৰু এটা কথা যে মই কম্পাৰ্টমেন্ট মডেলখিনি এইকেইদিনত মই আপলোড কৰি দিম তোমালোকক যিকোনো উপায়েৰে তোমালোকে চাই যাবা তোমালোকে ভিডিঅ'বোৰ আৰু ভিডিঅ'বোৰ যিমান পাৰা শ্বেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু তোমালোকে এই ভিডিঅ'বিলাক তোমালোকে ধুনিয়াকে পৰ্যায়ক্ৰমে মই তোমালোকক প্লেলিষ্টত আপলোড কৰি দিম প্লেলিষ্টৰ পৰা তোমালোকে সিস্টেমেটিক্যালি ভিডিঅ'বিলাক চাব আৰু লগতে মুখস্থ কৰিবলৈ ট্ৰাই নকৰিবা বুজি পঢ়িবা তো ডেফিনেটলি তোমালোকে পৰীক্ষা লিখোতে একো অসুবিধা নহয় আৰু ইয়াৰ লগত ৰিলেটেড প্ৰবলেমছ বহুতো আছে সো এইখিনিও তোমালোকক সলভ কৰি দিম ঠিক আছে সো নেক্সট যেটো ভিডিঅ' হ'ব তো এই কম্পাৰ্টমেন্ট মডেলৰ আৰু কিছুমান বস্তু আছে তো ৰিলেটেড দ্যাট মিন্স আৰু এটা স্মল টপিক আছে সেই টপিকটো পঢ়োৱাৰ পিছত এটা প্ৰবলেম কৰাম আৰু সেইটো হৈছে হাফ লাইফ টাইম কেনেকৈ ক্যালকুলেট কৰিব লাগে তো হাফ লাইফ টাইম কি হয় তো তাৰ বিষয়ে মই নেক্সট ভিডিঅ'টোত ক'ম আৰু হাফ লাইফ টাইম কেনেকৈ ক্যালকুলেট কৰিব পাৰো সো বাই ইউজিং দিস সেম প্ৰসেস অফ এপ্লাইং ডিফাৰেন্সিয়েশ্যন তো মই শিকাই দিম ঠিক আছে সো আজিলৈ এৰিছো